গাইজ, মই সংগীতা, আপোনালোক সকলোকে মোৰ আজিৰ ব্লগলৈ স্বাগতম জনাইছোঁ। এতিয়া অকণমান দেৰিয়ে হ'ল, 2টা বাজিবলৈ হ'ল আৰু মই এতিয়া লাঞ্চ কৰিব লৈছিলোঁ আৰু লগতে এয়া মই অকণমান ৰেডি হৈ আছোঁ, মানে কমপ্লিট ৰেডি হোৱা নাই, ক'ৰবাত ওলাই যাওঁ মাৰ লগত এপাক, তো সেইকাৰণে অকণমান ৰেডি হৈ লৈছোঁ। তো সেয়া আৰু ওলাব লৈছোঁ, আপোনালোককো দেখাওঁ এতিয়া বোলো ব্লগটো আৰম্ভ কৰোঁ। এয়া মা একদম ধুনীয়াকৈ সাজি পাৰি আজি চাওক, আজি ধুনীয়াকে শাড়ী পিন্ধি ওলাইছে না মা, এনে হলে মেক্সিটোতে থাকে যে আজি অকণমান শাড়ী পিন্ধি দেখুৱাইছে। ওলাইছে যাবলৈ অকণ ফুৰিবলৈ মোৰ লগত, মই আহিলে মানে মাক লৈয়ে যাওঁ এপাক না এপাক ক'ৰবাত, সেইটো কাৰণে আজি এতিয়া অকণমান ওলাই যাম, বেছি একো নাই, অকণমান মাৰ বজাৰ কৰিব লগা আছে হেৰিত। দেহাই লৈ আনিছে দে মোৰ নতুন বেগটো, কালি যে আমি চিটি চেণ্টাৰ মল গৈছিলোঁ তাতে এইটো নতুন বেগ কিনিছিলোঁ, লৈ আহিছে মায়ে বোলে মেক্সি কিবা কিবি সৰু সুৰা বস্তু কিনিব লাগিছে, FBB যাব, তো মই বোলো কেইটামান বস্তু লৈ ল'ম আৰু ন, সেইকাৰণে দুজনী যাব ওলাইছে আজি, মাক বিৰাট ধুনীয়া লাগিছে দেই, চবে কমেণ্টকে ক'ব কেনেকুৱা লাগিছে মা। আমি দুজনী বোলো ইয়াতে যাওঁ, এতিয়া উবেৰ চুবেৰ বুক কৰিলোঁ, তো ভাতটো খাওঁ আৰু তাৰপিছত যাওঁ। ফ্ৰেণ্ডছ, এতিয়া আহি পালোহি ঘৰ, আৰু মানে সৰু সুৰা বজাৰ আছিলে আপোনালোকক কৈছিলে, তো আমি লৰালৰি গ'লোঁ, এই গ'লোঁ আৰু এই আহিলোঁ, উবেৰত উঠিলোঁ, FBBত নামিলোঁ, বস্তুকেইটা ল'লোঁ আৰু আহিলোঁ, এতিয়া দুজনী শুব লৈছিলোঁ ন, 4টা বাজিব লৈছে, অকণমান শুওঁ 5টামানলৈকে, তাৰপিছত উঠিমেই আৰু কি বজাৰ কৰিলোঁ এয়া এতিয়া দেখাম আপোনালোকক, বেছি একোতো বজাৰ নাই, সেইটো কাৰণে দেখুৱাম আৰু আপোনালোকক। এয়া বেগ, এক বেগ লাগিছে, দেখাত বিশেষ একো নাই, মায়ে দেখুৱা ঘৰত পিন্ধা পেণ্ট দেখিছে, চবচে ষ্টাইলিছটো চাই আনিছো মই, ক'ত বা ষ্টাইল মাৰিম মই, তো এনেকুৱা টাইপৰ এটা ঘৰত পিন্ধা আৰাম চল, এফালে ল'ব পাৰে বোথ চাইড, মানে মাৰ পৰা মই গোটেইকেইখন চল লৈ লৈ শেষ কৰিলোঁ, প্ৰত্যেকবাৰ আহিলে প্ৰত্যেকবাৰ যাওঁতে মই এখনে এখন চল লৈ যাওঁ মাৰ পৰা, সেইটো কাৰণে মাক কৈছিলোঁ মই তোমাক চল এখন কিনি দিম বুলি, চ' এখন মোৰ কাৰণে পিছে এখন অহা বছৰলৈ কিনি দিম, আৰু এখন কিন্তু মোৰ হয়, বোথ চাইড ল'ব পাৰি যে তেনেকুৱা ডিজাইনৰ হয়, মই এখন মই লৈছোঁ, আৰু এইটো ঠাণ্ডা যাবলৈ হ'ল বিশেষ, সেইটো কাৰণে আচলতে বহুতখিনি অফাৰতে পালোঁ, বহুত কমত এনেই দামটো ইমান নহয়, এখন মানে বহুতখিনি অফাৰত পাই গ'লোঁ, তো লৈ ল'লোঁ আৰু দুখন, এখন মায়ে লৈছে 500মানকৈ লৈছে, এইটো চাইডে ৰেডটো ওলাইছে আৰু বেক চাইডে অলপ মানে গল্ডেন টাইপৰ এটা লুক আহিছে, তো দুটা চাইডে মায়ে ল'ব পাৰিব, মায়ে চাগে বেছিকৈ এইটো চাইডে ল'ব, এইটো চাইড ল'ব, তো মায়ে একদম পচন্দ কৰি আনিছে এখন, আৰু বিশেষটো ভালকৈ বিয়াই চিয়াই ল'ব পৰা আছেই, খালি এনেই আৰু দিনে ল'ব লাগে নহয় ন, এইটো ষ্টাইল কৰিব মন যায় ন, চল বাহিৰে ন, ঠাণ্ডা দিনত থাকে কি, তো এইটো আগৰ বছৰলৈ ইউজ হ'ব, এবছৰলৈ সোমাই থাকিব গডৰেজত, হয় নাই, লাষ্ট কি আছিলে এইটো মোৰ বস্তু, এইটো মাৰ মেক্সি, মায়ে কিনি আনিছে, গৰম দিন আহিব হৈছে সেইটো কাৰণে, গৰম দিনৰ কাৰণে মেক্সি ন, চিম্পল, এইটো আৰু দীপিকা পাতা দেখিব, আৰু কালি যে লৈছিলোঁ এইটো বেগ আছিল, দেখাই দিয়া মাক, এইটো বেগ কালি মই লৈছিলোঁ, ইয়াৰ ভিতৰত এনেকুৱা পটলি টাইপ আছে, তাতে আপুনি ভৰাই থ'ব পাৰিব, এইটো ভেনেচনৰ বেগ হয়, এই ডিজাইনটো মই বহুত চাইছিলোঁ আগৰবাৰে, মই যেতিয়া ঘৰলৈ আহিছিলোঁ আগৰবাৰে, কেতিয়া মনত নাই, মই গৈ পেলাই তেতিয়া এই বেগটো চাই আহিছিলোঁ চিটি চেণ্টাৰ মলত, মোৰ খুব ভাল লাগিছিলে, মই ভাবিছোঁ অনলাইন পাই যাম, অনলাইন লৈ ল'ম আৰু, অনলাইনটো আৰু বহুতখিনি কমত পাই যাম, ইয়াতে ডিছকাউণ্ট চলা নাই তেতিয়া, ভাবিছোঁ অনলাইন লৈ ল'ম, গোটেইকেইদিন মই নেটত চাই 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 চাই, কিন্তু ক'তো মই এই বেগটো বিচাৰি নাপালোঁ, সেইটো কাৰণে ফাইনেলি বাদ দে যা, ইমান বেছি মন আছে কাৰণে লৈয়ে লওঁ, তো এইটো লৈ ল'লোঁ, এইটো 3200 চামথিং পৰিছে, তো এইটো মোৰ বহুত ইচ্ছা আছিলে, মানে ফাইনেলি লৈ ল'লোঁ, খাৰুৰ কেইডাল এনেকৈ ধৰি লৈ ষ্টাইলত এনেকৈ কৰি যাম আৰু মই, বুজিছা, আৰু কালি চেণ্ডেল এযোৰ লৈছিলোঁ পাহিলে কিনোতে, উলিয়াই দিয়া, আজি মায়ে মোৰ হল ভিডিঅ' কৰিছে, মা সহায় কৰিছোঁ, হল ভিডিঅ' নহয় এইবোৰ, হল ভিডিঅ', হল ভিডিঅ', এইটো কিন্তু হল ভিডিঅ' কয়, এয়া এইযোৰ চেণ্ডেল কিনিছিলোঁ কালি, মই আপোনালোকক দেখুৱাইছিলোঁ পিন্ধি পেলাই, এইটো ভাল লাগিলে, কেতিয়াবা বিয়াই চিয়াই বা চেলৱাৰৰ লগত পিন্ধিলে ভাল লাগিব বুলি লৈ আনিছোঁ, আৰু খাদিমছৰ চেণ্ডেলবোৰ বেছি কষ্টলিও নহয়, বহুত বেছি ৰিজনেবল প্ৰাইজত পাই যায়, প্লাছ লাষ্টিঙো বহুত দিন কৰে, তো সেইকাৰণে লৈ আনিছোঁ আৰু,
বহুতখিনি জমা হৈছেগে আৰু কিছুমান চেণ্ডেল কিনে কি কৰে জানো চেণ্ডেলবিলাক থৈ আছো আৰু মূৰে মূৰে আমাৰ ঘৰলৈ আহে চেণ্ডেল কিনিবলৈ কিনি আহি লয় কি কৰে না পুৰণা মোৰ মানে পুৰণা বোলে নেপায় মই পিন্ধিব নোৱাৰো এইবোৰ তাই পুৰণাবোৰ ইমান হিল আৰু মা পিন্ধিলে কিহতো পোককে কৰিব মায়ে আজি ফাইনেলি মোৰ লগত হল ভিডিঅ' কৰিলে আৰু অকমান এই বেগটো জানে ফাৰ্ষ্ট ডে কিনি পেলাই মই লৈ গৈছিলো মানে আমি গোটেই গাৰ্লছ নাইট আউট আছিলে বা মই বৌ পাহী আৰু অঞ্চু পিছে অঞ্চু ল'ৰা বাৰু তাক বাৰু ল'ৰা বাৰু ধৰা নহয় তো আমি গোটেইখিনি গাড়ীত গৈছিলো বা ভিনদু আৰু দাদা নাছিলে তো আমি গাড়ীত গৈছিলো মানে গাড়ীখন লৈ ওলাই গৈছিলো আৰু তেতিয়া বোলো আমি ক'ৰবাত ফুৰিম আৰু কৰিম এনেকৈ প্লেনত গৈছিলো কিন্তু ৰাস্তাতেতো পাহিৰ বমি লাগিলে আৰু মই পূৰা ছালত গৈছো এই বেগ চেগ লৈ আৰু এনেকুৱা চেইনটো খোলাই আছিলে ইমান মন কৰা নাই পাহিয়ে বমি কৰিলে মানে এই গোটেই ভিতৰত যে এয়া ভিতৰত সোমাই গ'ল এতিয়া যদি মই এইটো খোলো ন খোলো মই ধুলে তথাপিও ইয়াৰ যিটো মানে গোন্ধ হয় ন স্মেলটো যোৱা নাই মানে বমি বেগ হৈ থাকিলে এইটো গোটেই মানে এতিয়া লোৱাৰ মানে সাধ্য নাই এইটো খুলিবলৈ সাধ্য নাই আপোনাৰ মানে এনেকুৱা গোন্ধটো লাগিলে কিমান কষ্ট কৰিলোঁ মায়েও কিমান ধুলে কিন্তু যোৱা নাই এতিয়াও যোৱা নাই গোন্ধ এটা আছে আৰু বেছিকৈ ধুলে এইটো যিহেতু ব্ৰেণ্ডেড বেগটো নহয় ন 400 কিনাই কিমানহে লৈছিলে মানে যাবগৈ আৰু সেই সেইটো কাৰণে এইটো মানে বেকাৰ বেগ হ'ল আৰু মই এনেই কিনিলোঁ বমি বেগ এইটো তাৰ নামে বমি বেগ চ' ঠিক আছে দিয়ক এতিয়া আমি দুজনী অকণমান ৰেষ্ট লওঁ ন মা ৰেষ্ট ৰেষ্ট লওঁগে আৰু আপোনালোকে অলপ দেৰিকে লগ পাইছোঁ বাই বাই আৰু আজি এতিয়া ডিনাৰত মোৰ কাৰণে বৌয়ে স্পেচিয়েলি বনাইছে চিকেন বিৰিয়ানী আৰু এজনী ইমান মোবাইল চাই আছে ন তাইক মানে আৰু ডিষ্টাৰ্ব কৰিব নোৱাৰি এপিনে তাইৰ খানা চলি আছে চিকেন পিচ অলৰেডি খালে দেউতাই বিৰিয়ানী নাখায় সেইটো কাৰণে দেউতাৰ কাৰণে ৰুটি দালি মাছ ফ্ৰাই আৰু চিকেন অলপমান আছে আৰু আমি খাম ইয়ে ফাইনেলি মই নুখুলো এইটো ৰিভিল কৰিব দীপশিখা বাই আৰু এইপিনে ৰাইতা বনাইছোঁ মই মোৰ এইখিনি একদম মোৰ খাওঁ খাওঁ লাগিছে কেতিয়া খাওঁ লাগিছে বহুত দিনৰ মূৰত মানে বিৰিয়ানী খাবলৈ পাইছোঁ কাৰণ খুৱাই নাছিলে আৰু আগৰ পৰা যে দীপশিখা বাই মোক একো বনাই নাখালে সেইটো কাৰণে ফুল মানে হেৰিত কি কয় বিৰিয়ানীটো খালো ধোচা আৰু সেইটো পেণ্ডিং থাকিলে পিছৰ বাৰত আমি মিলাই দিম থাকিব গৈছো এদিন ঘৰলৈ মানে মোৰ বহুত কাম আছে হাজবেণ্ড নাই তথাপিও বহুত কাম আছে মোৰ কাৰণে মোৰ যাব লগা হৈছে উপায় নাই কামটোতো কৰিবই লাগিব চুৰাত যাবলৈ সদায় উপায় মানে বাহানা এইবোৰ সঁচা বুলি নাভাবিব বাহানা খুৱাই আছে দেই মই টেষ্ট কৰি লওঁ চাপ্ৰাক জনাইছো কেনেকুৱা হৈছে মাৰ ভাগৰ মায়ে কেনেকৈ চাইছে চা কি চাইছা এয়া মাৰ ভাগৰ বিৰিয়ানী হৈ গ'ল এতিয়া মায়েও খাব পিনে বাঢ়ি আছে দেউতাটো খায়ে আছে দেউতা বিৰিয়ানী বেয়া পায় কাৰণে বৌয়ে আমাৰ কাৰণে বাঢ়ি আছে থেংক ইউ দে বডি সেইটোতো কমেই নহয় নহয় এনেই কৈছোঁ আৰু এনেই কৈছোঁ আৰু ইমান ৰাতি এইবোৰ খেলিব লাগে নে বাৰু কচোন মোকো লগাই থৈ দিছা চলাৰ ছিষ্টেম পাহি কিছুমানটো পাহৰিয়ে গৈছোঁ চলাৰ ছিষ্টেম এইবোৰ পুৰা ডিটেইলছ লিখা আছে ইয়াতে আৰু এইবোৰৰ পৰা ল'ৰা ছোৱালীবোৰ বহুতখিনি কথা জনা হৈ যায় কিছুমান আমিও পাহৰি যাওঁ এতিয়া মানে ইহঁতৰ লগত এইবোৰ লগাওঁতে লগাওঁতেহে মনত পৰে কিছুমান কথাটো স্কুলৰ দিনতে পঢ়া যিবোৰ এতিয়া মনত নাথাকে কিন্তু ইয়াতে এইবোৰ ল'ৰা ছোৱালীৰ লগত নতুন নতুন কথা শিকা হয় চাই চাই এখন গোটেইখন বনাই আছে নতুন কৰি পাৰি বনাব পাৰিবা দেখুৱাই দিয়া বনাই তেনেহ'লে দেখুৱাই দিয়া ষ্টাৰ্ট কৰা 1, 2, 3, start!
আৰু পানী পিনে যাব ইয়ে পাহি আমি কৰিলু পানী চানি পেলাই জানিবা বনাই দিলো আমি ফাইনালি আমি গুটে সোলার সিস্টেম বনাই দিলো সারা ঘাটা লাগে পাহি মানে মোক সোলার সিস্টেম বনাই আছে বনুয়াস এটা গুড নাইট কোয়া সবকে বাই গুড নাইট দি নেক্সট ডে কেনে কে খায় পাস্তা কি ধুনুকে খাব জানে দেখোন পাহিয়ে তামাম দেখোন দে কালি ব্লগটো কণ্টিনিউ কৰা নহ'ল মানে শেষ কৰা নহ'ল সেইকাৰণে ভাবিছোঁ এতিয়া অকণমান দেখুৱাই দিওঁ এতিয়া আচলতে মই যাবলৈ ৰেডি হৈ আছোঁ ওলাই কৰি ৰেডি হ'লোঁ আৰু মা এতিয়া ভাতটো বাঢ়িছে ৰাতিপুৱা উঠি পেলাই মই বোলো ভিডিঅ' কৰোঁ টাইমে নাপালোঁ আৰু খালি ভাত কালি বিৰিয়ানী খাইছোঁ অঁ কালি বিৰিয়ানী খালোঁ যে সেইকাৰণে আজি মায়ে মোক চিম্পল ভাত দিছে ভাত দালি সেয়া পাপৰ আলু পিটিকা বহুত দিনৰ পৰা কৈয়ে আছিলোঁ খাম খাম বুলি কাঠ আলু ভাজি ন আৰু এয়া হেৰি কাচকল তো এয়া হৈছে আজি মোৰ খানা খাই দিম চিম্পল ভাত আৰু ৰাতি নাই কালি তুমি ইমানখিনি বিৰিয়ানী খোৱালে সেইখিনি পেটৰ পৰা ওলোৱা নাই এতিয়ালৈকে আছে ষ্ট'ৰ কৰি লৈ গৈছো ভাবিছা এতিয়া মই এইখিনি খাই লওঁ মই আজি যোৱাৰ আগতে গিফ্ট পালো দেই বঢ়িয়া গিফ্ট থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ চ' মাছ হেণ্ডমেড টেবল ৰানাৰ অবভিয়াছলি পাৰিম আৰু এখন মই এতিয়া নাপাৰো মই দিৱালী সময়ত পাৰিম কাৰণ দিৱালী সময়ত ডেকৰ কৰি বেছি ভাল লাগে মোৰ বিৰাট ধুনীয়া হৈছে তলত চাওক লটকন উঠে আৰু হোৱাইট চ' বিউটিফুল থেংক ইউ চ' মাছ হেণ্ডেল উইথ কেয়াৰ হ'ব কিন্তু দেই অবভিয়াছলি বিৰাট ধুনীয়া লাগিছে কিন্তু থেংক ইউ দেই আনকমন মই ফুলটো দেখাম বৈ নিজেই কৰিছে মানে দেই অ সেইটো কাৰণে কৰি আছে ফাইনেলি হৈ গ'ল বঢ়িয়া হৈছে বঢ়িয়া বঢ়িয়া তামাম ধুনীয়া লাগিছে থেংক ইউ দেই বহুত হেপী মই ভাই ধুনু লাগিছে নে ভাল লাগিছে ৱা কাকা এটাকো লৈ যাওঁ লৈ যাওঁ বোলে ময়ো যাম বোলে কাকা এটাকো লৈ যাওঁ আৰু হেৰি জেলেকা চাৰুবি শ্ৰীপল্লী আমাক পাত্ৰ দিয়া শ্ৰীপল্লী বা পাহি অ পাহি ড্ৰেছটো পিন্ধাই নিনিবা আৰু দেই তাইক আমি যাব ওলালো বাই বাই সবকে গাড়ী আহি ৰখি আছে এতিয়া চ' এই টেবল ৰানাৰখন আজি মোক বৌয়ে গিফ্টত দিছিলে বহুত বেছি ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি নিশ্চয় জনাব আৰু এনেদৰে আপোনালোকেও বনাব পাৰিব বিৰাটে ধুনীয়াকৈ বনাই দিছে আৰু যিহেতু কালাৰটো হোৱাইট এণ্ড ৰেড খুব ভাল লাগিছে মই বোলো আপোনালোকক পাৰিলৈ দেখুৱাওঁ কেনেকুৱা লাগিব আল্টিমেটলি পাৰিলে মানে সজাই থ'লে কেনেকুৱা লাগিব চ' থেংক ইউ চ' মাছ বৌ বহুত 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 বেছি ভাল লাগিছে মোৰ গিফ্টটো আৰু এনেদৰে হেণ্ডমেড গিফ্ট পালে মই আৰু বেছি ভাল পাওঁ গাইজ এতিয়া মই আপোনালোকৰ লগত কেইটামান প্ৰডাক্ট শ্বেয়াৰ কৰিব বিচাৰিছোঁ যিকেইটা মই ৰিচেণ্টলি পাৰ্চেজ কৰিছিলোঁ এমেজনৰ পৰা আৰু এমেজনত যিহেতু বহুত চেল চলি থাকে বহুত কম দামতে আপোনালোকে বহুত ভাল ভাল কোৱালিটি প্ৰডাক্ট পাই যাব আৰু সকলো প্ৰডাক্টৰ লিংক আপোনালোকে তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব বেলেগ বেলেগকেও পাব আৰু একেলগে চাব বিচাৰিলে মাই হল ষ্ট'ৰ বুলি এটা লিংক পাব তাতে ক্লিক কৰিলে সকলোবোৰ প্ৰডাক্টৰ লিংক খোল খাই যাব উইথ ফটোজ তাৰ পৰা গৈ আপোনালোকে পাৰ্চেজ কৰিব পাৰিব যিখিনি প্ৰডাক্ট মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আহিছোঁ বেছিখিনিয়ে মই গিফ্টৰ কাৰণে কিনিছিলোঁ তো ফাৰ্ষ্টে মই দুখন
দুখন কটন শাড়ি কিনিছো যেহেতু এটা গরম আহি আছে আৰু এই গৰমত মানে মোৰ হাহুমাই যেহেতু এনিটাইম শাড়ি পিনি থাকে তো মই ভাবিলো তেওঁ কানে শাড়ি অৰ্ডাৰ কৰো বুলি আৰু যেহেতু Amazonৰ বহুত কম দামত বহুত ভাল ভাল শাড়ি পাই যায় কানে মই এই দুখন শাড়ি অৰ্ডাৰ কৰিছিলো এখন হৈছে ইয়াৰ যেটো ব্ৰেণ্ড হৈছে এটো হৈছে তামাইৰা তামাইৰা ব্ৰেণ্ডৰ হয় আৰু ইয়াৰ কোৱালিটিটো ভাল হয় বেয়া নহয় আগৰবাৰো মানে আগৰ বছৰো গৰমৰ দিনত মই অৰ্ডাৰ কৰিছিলো মাৰ কাৰণে মাৰ কোৱালিটিটো ভাল পাইছিলে অকণমান মানে হেৰি টাইপৰ হয় যিটো আপোনালোকে এবাৰ পানীত তিয়াই দিলে মানে কোমল হৈ যাব ছফ্ট হৈ যাব এতিয়া ডাঠ টাইপৰ হৈছে যেতিয়া আপোনালোকে অকণমান তিয়াই দিব তেতিয়া কাপোৰটো বহুত ছফ্ট হৈ যায় ইয়াৰ ডিজাইনটো এনেকুৱা টাইপৰ হয় মই আপোনালোকক পিন্ধি নেদেখাওঁ যিহেতু এইটো গিফ্টৰ কাৰণে হয় সেইটো কাৰণে মই ইয়াত পিন্ধি দেখাব নোৱাৰোঁ ইয়াৰ আপোনালোকে যথেষ্টখিনি কালাৰ পাই যাব বহুত ডিজাইন পাই যাব বহুত যিসকলে শাড়ী পিন্ধি ভাল পায় তেওঁলোকৰ কাৰণে বহুত ভাল হয় শাড়ীখন আৰু ইয়াতে কেইবাটাও কালাৰ কৈছোঁ যিহেতু আপোনালোকে কেইবাটাও কালাৰ ডিজাইন ইয়াতে পাই যাব মই এইটো চিলেক্ট কৰিলোঁ কাৰণ এই কালাৰটো ভাল লাগে লগতে ইয়াতে যিহেতু বৰ্ডাৰটোত বহুত ধুনীয়া মেৰুণ কালাৰ আছে সেইটো কাৰণে পিন্ধিলেও খুব ভাল লাগে এনেকুৱা এখন পিন্ধিছিলোঁ মোৰ কোৱালিটিটো খুব ভাল হয় আৰু নেক্সট আৰু এখন শাড়ী কিনিছিলোঁ মই এমাজনৰ পৰা সেইখন মই অকণমান লাইট কালাৰ কিনিছিলোঁ তাৰ ফটোখন মই ইয়াতে দি দিম ইয়াৰ কাপোৰটো খুব ভাল হয় ইয়াৰ যিটো ব্ৰেণ্ড হয় সেইটো ছেইম তামাইৰা ব্ৰেণ্ডৰ হয় আৰু ইয়াৰ কাপোৰটো কিন্তু এইখনতকৈও অলপমান বেছি ছফ্ট হয় কাৰণ ইয়াৰ দামটো ইয়াতকৈ অলপমান কম আছিলে ইয়াৰ দামটো অলপমান বেছি হয় আৰু এইখন মই অকণমান লাইট কালাৰত লৈছোঁ যিহেতু গৰমৰ দিনত লাইট কালাৰ যেনেকৈ ইণ্ডিগ' কালাৰ হওক বা ব্লু কালাৰ হওক লাইট পিংক য়েল্ল' সেইবোৰ পিন্ধিলে বহুত বেছি ভাল লাগে আৰু যিহেতু দিনভৰ পিন্ধি থকা হয় এনেকুৱা কিছুমান কালাৰ বহুত ভাল লাগে ত' মই ইয়াতে ফটোখন দি দিম ইয়াৰো কোৱালিটিটো খুব ধুনীয়া হয় প্ৰিণ্টটো আপোনালোকে ডিফাৰেণ্ট পাই যাব যিকোনো প্ৰিণ্টৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব এনেকুৱা টাইপৰ ডিজাইনত হয় আৰু ইয়াতে ফটোখনো আপোনালোকে পাই যাব এনেকুৱা টাইপৰ ডিজাইনত হয় চিম্পল হয় যিহেতু ঘৰত পিন্ধিব লৈছিলোঁ আৰু এনেকুৱা ইয়াতে গোটেই গাতে প্ৰিণ্ট পাই যাব দেখিছে নহয় মই গোটেইখন খুলি আনিলোঁ যিহেতু গিফ্টৰ কাৰণে হয় গোটেইখন এনেকুৱা টাইপৰ প্ৰিণ্টত হয় আৰু কোৱালিটিটো খুব ভাল হয় কালাৰ নাযায় কালাৰ মই যিহেতু আগৰবাৰো কিনা গৈছিলে মই গম পাইছোঁ যে কালাৰ নাযায় ত' আপোনালোকে ট্ৰাই কৰি চাব পাৰে লিংক তলত ডেছক্ৰিপশ্যন বক্সত আছে তাৰ লগতে মই এডাল বেল্ট অৰ্ডাৰ কৰিছিলোঁ যিডাল মই লাষ্ট মান্থে অৰ্ডাৰ কৰিছিলোঁ হেৰি সময়ত যেতিয়া ভেলেণ্টাইন ডে চলি আছিলে কিন্তু তেতিয়া আহি নাপালে আহোঁতে আহোঁতে দিন হৈ গ'ল ত' মই মোৰ হাজবেণ্ডৰ কাৰণে এনেকুৱা এডাল বেল্ট অৰ্ডাৰ কৰিছিলোঁ এটা বক্সত আহিছে আৰু ইয়াৰ প্ৰাইচটো ইয়াতে 1000 লিখা আছে বাট অভিয়াছলি এমেজনত চেল চলি থাকে আপোনালোকে বহুতখিনি ডিছকাউণ্টত পাই যাব ইয়াৰ ডিজাইনটো অলপমান ডিফাৰেণ্ট আছিলে এনেকুৱা টাইপৰ ডিজাইনো নাছিলে বেল্টৰ হেৰিটো ত' মোৰ খুব ভাল লাগিলে ডিজাইনটো মই এতিয়ালৈকে হাজবেণ্ডক দিয়াই নাই ত' চাওঁ তেওঁ কেনেকুৱা ভাল পায় নে বেয়া পায় বাকী ব্লেক হয় চিম্পল মোৰ লাগিছে বেছি ব্লেক হৈছে নেকি সেইডাল পাই নাই আৰু অৰ্ডাৰ কৰি দিলোঁ যিহেতু ত' এনেকুৱা টাইপৰ হয় ভাল কোৱালিটিটো বেয়া নহয় কোৱালিটিটো ভালেই হয় ডিজাইনটো ভাল হয় কিন্তু কালাৰটো আপোনালোকে বেলেগ কালাৰ অৰ্ডাৰ কৰিব পাৰিব যেনেকৈ ডাৰ্ক ব্ৰাউন বা ডাৰ্ক মেৰুণ এনেকুৱা কালাৰ ল'লেও ভাল লাগিব তাৰ লগতে মই দুটা প্লাজো পেণ্ট অৰ্ডাৰ কৰিছিলোঁ আৰু এইকেইটাও মই ঘৰত পিন্ধিবলৈ অৰ্ডাৰ কৰিছিলোঁ ইয়াৰ ওপৰত মানে ইলাষ্টিক আছে আৰু খুব কমফৰ্টেবল হয় পিন্ধিবলৈও খুব ভাল লাগে যিহেতু গৰমৰ দিনত মই এনেকুৱা কিছুমান পেণ্ট পিন্ধি খুব ভাল পাওঁ বেছি টাইট পেণ্টবোৰ পিন্ধি একদমেই কমফৰ্টেবল ফিল নহয় মই এনেকুৱা কিছুমান পেণ্ট টপৰ লগত বা কুৰ্তাৰ লগত পিন্ধি থাকোঁ আৰু মই প্লেইন কালাৰত লৈছোঁ যাতে সকলো ধৰণৰ কুৰ্তা বা টপছৰ লগত ধুনীয়াকৈ গুচি যায় যিসকলে ঘৰত এনেকুৱা টাইপৰ পেণ্টবোৰ কুৰ্তা বা টপছৰ লগত পিন্ধি ভাল পায় তেওঁলোকে এইটো ডেফিনেটলি ট্ৰাই কৰি চাব পাৰে ইয়াৰ আপোনালোকে এমেজনত কেইবাটাও কালাৰ পাই যাব মই পিংক আৰু ব্লেক লৈছোঁ যিকেইটা কালাৰ সকলো কুৰ্তাৰ লগত গুচি যায় চ' আপোনালোকেও ট্ৰাই কৰি চাব পাৰে কেইবাটাও কালাৰ পাই যাব বহুত বেছি কমফৰ্টেবল হয় তাকো বহুত এফৰ্ডেবল ৰেঞ্জত পাই যাব লিংক আপোনালোকে তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব চ' এইকেইটা প্ৰডাক্ট মই পাৰ্চেজ কৰিছিলোঁ এমেজনৰ পৰা গিফ্টৰ কাৰণে আই হোপ আপোনালোকৰ এইকেইটা প্ৰডাক্ট ভাল লাগিলে আৰু যদি আপোনালোকে ট্ৰাই কৰিব বিচাৰে তেনেহ'লে লিংক আপোনালোকে তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব চ' ডেছক্ৰিপশ্যন বক্সটো চেক কৰিবলৈ নাপাহৰিব চ' আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ ব্লগটো চাই যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তলত থকা বেল বাটনটো হিট কৰি থ'ব যাতে মই বনোৱা সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায় চ' আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ অতি সোনকালে নতুন এটা ভিডিঅ' লৈ আপোনালোকে মাজলৈ ঘূৰিম কিন্তু আজিকালি বাই বাই থেংক ইউ ফৰ ৱাচিং